অসম সম্মিলিত মহাসংঘই উচ্চতম ন্যায়ালয়ত নাগৰিকত্বৰ অসমৰ নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ যি আবেদন কৰিছিল সেই আবেদনৰ আজি ৰায়দান কৰিছে আৰু উচ্চতম ন্যায়ালয়ৰ আজিৰ ৰায়দানে অসমত নাগৰিকত্বৰ ভিত্তিবৰ্ষৰ বিষয়টো আজি সম্পূৰ্ণৰূপে উৰ পেলাইছে উচ্চতম ন্যায়ালয়ৰ আজি ৰায়দানৰ পাছত এতিয়া আৰু কোনেও 1951 বা 1971 এই বিতৰ্কত আমি থাকিব নোৱাৰোঁ কোনে ভাল পাইছোঁ কোনে বেয়া পাইছোঁ সেইটো এটা বেলেগ প্ৰসংগ কিন্তু সুপ্ৰিম কোৰ্টৰ আৰু মুখ্য ন্যায়াধীশৰ নেতৃত্বত গঠিত সাংবিধানিক বিচাৰপীঠে এই ৰায় প্ৰদান কৰাৰ পাছত এতিয়া অসমৰ নাগৰিকত্বৰ ভিত্তিবৰ্ষৰ প্ৰশ্নটো চিৰকালৰ কাৰণে সমাপ্ত হৈ গৈছে 1971 চনৰ 25 মাৰ্চক ভিত্তিবৰ্ষ হিচাপে ঘোষণা কৰাৰ পাছত এতিয়া চৰকাৰে দায়িত্ব গ্ৰহণ কৰিব লাগিব আৰু সুপ্ৰিম কোৰ্টেও সেইমতে নিৰ্দেশ দিছে যে 1971 চনৰ 25 মাৰ্চৰ পিছত অহা সকলো বিদেশী নাগৰিক সেয়া মুছলমান সেয়া হিন্দু সেয়া খ্ৰীষ্টান সেয়া জৈন সেয়া বৌদ্ধ সেয়া শিখ যি ধৰ্ম বা যি জাতৰে নহওক লাগিলে কিয় বিদেশৰ পৰা অহা মানুহ 1971 চনৰ 25 মাৰ্চৰ পিছত অহা মানুহক এতিয়া বহিষ্কাৰৰ কাৰণে চৰকাৰে কাৰ্যকৰী ব্যৱস্থা ল'বলৈ বাধ্য হ'ব লাগিব সুপ্ৰিম কোৰ্টৰ আজি ৰায়দানত স্পষ্টকৈ কৈছে যে ভাৰতৰ সংবিধানত অন্তৰ্ভুক্ত হোৱা আৰু নাগৰিকত্ব আইন 1955 ভাৰতৰ নাগৰিকত্ব আইন 1955ৰ 6ক অনুচ্ছেদটো বৈধ হয় সেইটো সাংবিধানিক হয় অৰ্থাৎ 1971 চনৰ 25 মাৰ্চ অসমৰ স্পেচিয়েল প্ৰভিজন যিটো দিছিলে সেই স্পেচিয়েল প্ৰভিজনটো অসমৰ ক্ষেত্ৰত সাংবিধানিক বৈধতা আছে বুলি আজি ঘোষণা কৰিলে যিহেতু 1971 চনৰ 25 মাৰ্চক সাংবিধানিক বৈধতা ঘোষণা কৰিলে আৰু সেইটো অসমৰ ক্ষেত্ৰত স্পেচিয়েল বা বিশেষ স্পেচিয়েল প্ৰভিজন ফৰ আছাম আৰু সেইটো যিহেতু এটা নন অবষ্টেণ্টিভ ক্লজ গতিকে 1971 চনৰ 25 মাৰ্চৰ পাছত অহা যিকোনো বিদেশী হিন্দু হওক বা মুছলমান খ্ৰীষ্টান হওক বা জৈন যিকোনো ধৰ্মৰ যিকোনো বিদেশী এতিয়া অসমত বিদেশী ৰূপে প্ৰতিপন্ন হ'ব গতিকে আজিৰ ৰায়দানৰ আটাইতকৈ ইতিবাচক দিশটো হ'ল যে আজিৰ ৰায়দানৰ পাছত আচলতে অসমত কা যে প্ৰযোজ্য নহয় 71 চনৰ পাছৰ কোনো বিদেশীয়ে যে অসমত নাগৰিকত্ব পাব নোৱাৰে তাৰ সাংবিধানিক বৈধতা যে আছে এই কথাটোৱে আচলতে আজি ৰায়দানে প্ৰমাণ কৰিলে সেইকাৰণে মই এই মুহূৰ্তত আজি ৰায়দানটোক আটাইতকৈ ডাঙৰ ইতিবাচক দিশ হিচাপে আমাৰ ৰাইজৰ দলৰ তৰফৰ পৰা এইটোকে ক'ব খুজিছোঁ যে এই ৰায়দানৰ পাছত কা নামৰ অবৈধ অসাংবিধানিক সাম্প্ৰদায়িক যিখন আইন আমাৰ ওপৰত জাপি দিয়া হৈছে এইখন অসমৰ ক্ষেত্ৰত যে প্ৰযোজ্য নহ'ব আজি ৰায়দানে প্ৰমাণ কৰিলে আৰু সেইকাৰণে যিসকলে কাৰ বিৰোধিতা কৰে মই সকলোকে অনুৰোধ কৰিছোঁ যে এতিয়া উচ্চতম ন্যায়ালয়ৰ ওচৰত আবেদন কৰি কাখন অসমত প্ৰযোজ্য নহ'ব বুলি যদি আবেদন কৰোঁ তেতিয়াহ'লে আমি সঠিক ৰায়দান ইতিবাচক ৰায়দান পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে দ্বিতীয় বস্তুটো হ'ল এই ৰায়দানৰ পাছত চৰকাৰ বা বিজেপি বা অন্য যিবিলাকে কৈ আছিলে যে তেওঁলোকে মুখেৰে আজি আমি ৰায়দানৰ পৰা এটা বস্তু বুজি পালোঁ যে বিজেপি চৰকাৰে আৰু কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়োখন চৰকাৰে 1971 চনকে ভিত্তিবৰ্ষ কৰিব লাগে বুলি তেওঁলোকে সুপ্ৰিম কোৰ্টত লিখিতভাৱে শপতনামা দিছে অথচ বিজেপিৰ নেতৃবৰ্গই সদায় কৈ থাকে যে 51হে ভিত্তিবৰ্ষ হ'ব লাগে গতিকে আজিৰ পৰা বিজেপি দলে এনেকুৱা ধৰণৰ মানুহৰ মাজত দ্বন্দ্ব লগাব পৰা সংঘাত লগাব পৰা অথচ তেওঁলোকে আকৌ নিজেই কৈছে যে 71 চন থাকিব লাগে এনেকুৱা ধৰণৰ কথা কোৱাৰ ব্যৱস্থাটোৰ উৰ পৰিলে এতিয়া আৰু সাংবিধানিকভাৱে তেওঁলোকে এই কথাটো কোৱাৰ মাৰ গ'ল সেইকাৰণে এই মুহূৰ্তত মই ভাবোঁ যে অসমৰ যি NRC প্ৰক্ৰিয়া স্থবিৰ হৈ আছিল যিটোক লৈ হিমন্ত বিশ্ব শৰ্মাই 1951 চনৰ ভিত্তিবৰ্ষৰ ভিত্তিত হ'ব লাগে বুলি এটা নতুন ৰাজনীতি আৰম্ভ কৰিছিলে
সেই বিতর্কর উপরি আর সেই বিতর্ক উপরার কারণে এটা আমি এনআরসি খন সম্পূর্ণ করিবর কারণে যদি কিবা সংশোধনী আছে সংশোধনী করে সম্পূর্ণ করিবর কারণে আর 71 সনের 25 মার্চের পাছত অহা সকলো বিদেশীক চিনাক্তকরণ করার নথিরূপে এনআরসি সম্পূর্ণরূপে তৈয়ার করিবর কারণে সেই নথির ভিত্তিত বিদেশী চিনাক্তকরণ সেই নথির ভিত্তিত বিদেশীর নাম ভোটার তালিকার পৰা কর্তন আর সেই নথির ভিত্তিত বিদেশীর নাম কর্তন করার পাছত তেওঁলোকক বহিষ্করণের ব্যবস্থা গ্রহণ করিবর কারণে আমি আহ্বান জানাইছো। আজি রায়দানের পাছত বিশেষভাবে বাংলাদেশের লগত এটা বন্দী প্রত্যর্পণ চুক্তি বা বিদেশী প্রত্যর্পণ চুক্তি এখন করার প্রাসঙ্গিকতাটো আকো এবার আহি পড়লে। আজি রায়দানের পাছত আরো একটা বস্তু প্রাসঙ্গিক হয়ে পড়লে যে 1951 সনের আগতে থাকা যিখিনি অসমীয়া খিলঞ্জীয়া মানুহ যি জাতি যি ধর্ম যি বর্ণর নহক লাগিলে কিয় 1951 সনের পূর্বতে থাকা যিখিনি মানুহ সেই মানুহবিলাকর কারণে বিপ্লব শর্মা কমিটিয়ে যি প্রতিবেদন দিছে সাংবিধানিক রক্ষা কবচর যি প্রতিবেদন দিছে সেই প্রতিবেদন অচিরে যেহেতু আমি বিদেশীখিনি চূড়ান্তভাবে গ্রহণ করে পেলালো গতিকে অচিরে সেই প্রতিবেদন কার্যকরী করব লাগে আৰু লগতে সেই প্ৰতিবেদন কাৰ্যকৰী কৰি সাংবিধানিক ৰক্ষা কবচ অসমক দিয়াৰ উপৰিও মই ভাবোঁ যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰি অসমক জনজাতি ৰাজ্যৰূপে ঘোষণা কৰিব লাগে। অসমক জনজাতি ৰাজ্যৰূপে ঘোষণা কৰি অসমৰ মুখ্যমন্ত্ৰীৰ পদটো আৰু অসমৰ উপমুখ্যমন্ত্ৰীৰ পদটো এই দুয়োটা পদবী মই ভাবোঁ যে জনজাতি আৰু অনুসূচিত জাতিৰ মানুহৰ কাৰণে সংৰক্ষণ কৰি খিলঞ্জীয়া অনুসূচিত মানুহৰ কাৰণে দেই অনুসূচিত মানুহ বুলি ক'লে আকৌ বাহিৰৰ পৰা অহাখিনিও পৰি যায় গতিকে খিলঞ্জীয়া অনুসূচিত মানুহৰ কাৰণে সংৰক্ষণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আজি এই ৰায়দানৰ পাছত চৰকাৰৰ ওচৰত পুনৰ দাবী উত্থাপন কৰোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।